বনাই যায় এতিয়া বাৰু কি মাংস অ যাব কেলে যাব এই ইমান ওৱেট হোৱা নাই তেওঁ গাড়ী কে গৈছে মুখাত ধুই গৰম পানী অলপ গৰম কৰি আগতকৈ অকণমান কিবা ফিৰিফিন নিচিনা লাগিছে কিয় লাগিছে কেলৈ লাগিছে মই নাজানো সেই পথাৰৰ পৰা যিমানখিনি আমাৰ খে মুঠি ডাঙৰি আছিলে গোটেইখিনি ঘৰলৈ আনিছিলোঁ আমি থৈ দিছিলোঁ এটা নিৰ্দিষ্ট দিনত আমি মৰণা মাৰিম আৰু সেই দিনটো কালি হৈ গ'ল আচলতে ডাঙৰখিনিৰ পৰা ধানখিনি উলিওৱাৰ পৰা উলিওৱাৰ পিছৰ পৰা এতিয়া মনটো ভাল লাগিছে কালি মৰণা মাৰিলোঁ ধানবোৰ চোতালত এনেকৈ চেডলি বেদলি হৈ আছে অকণমান আজৰি লাগিছিল নহ'লে বাৰাণ্ডাখন থাকৰি বাৰাণ্ডাখন গৈ খালি খালিৰ নিচিনা লাগিছিল বাৰাণ্ডাত ভৰ্তি হৈ আছিলে গোটেই ডাঙৰখিনি ডাঙৰিখিনি মাৰিলো এতিয়া আকৌ এটা জঞ্জাল হ'ল খেৰ ভৰোৱা কামটো মুখৰ কথা নহয় গোহালি ঘৰত গোঁহালি ঘৰত নহয় খেৰ ঘৰত এইদম খেৰ আৰু এনেকুৱা একদম খেৰ আনো বাৰু কম ইয়াতকৈ কম আনিম এঘাৰীমান খেৰ আনিম গৰুৰ কাৰণে এতিয়া থাপতে পাওঁতে আনি থ'ব লাগিব একদম ফ্ৰীকৈ পাইছোঁ খেৰখিনি সেইখিনি আনি ঘৰলৈ আনি থৈ দিম কাইলৈ কাৰ মিস্ত্ৰী নাহে আজি মিস্ত্ৰী আহিব গৰু চব এনেকৈ আছে একদম ঘৰুগোলাপোৰ গৰু শেয়ালকৈ পৰিলে দেখিলে নহ'ব বাৰু জহা বৰা চকুৱা নুমলি মাৰিহৰ এতিয়া আৰু এটা কাম বাঢ়িলে খেৰখিনি সেই খেৰৰ ঘৰত থ'ব লাগিব শুকুৱাই মেলি তাৰপিছত সেই ধানবোৰ ধুনীয়াকৈ ৰ'দত শুকুৱাই মেলি ভঁৰালত হ'ব লাগিব thank mm -hmm. you বাৰটা তেত্ৰিছ এতিয়া সময়ত চাৰে বাৰটা আৰু খেৰ নিবলৈ আহিম বুলি কৈছিলোঁ নহয় খেৰ এই মানুহ ঘৰত নিবলৈ আহিছিলোঁ তেওঁ গাড়ীত লোড কৰি হৈ গ'ল বলেৰ' এখন লৈ আহিছিলোঁ নতুন বলেৰো এতিয়া উঠালোঁ বান্ধি কৰি মানে হৈ গ'ল আৰু ড্ৰাইভাৰ ছাইডটোত বেছিকৈ আহিলে সেইটো ছাইডত অলপ কমকৈ গ'ল দুটামানো ওপৰত উঠিছিলোঁ ঘৰত আছেই বাৰু তথাপিও লৈ লৈছোঁ হ'ব ইমানখিনি বডিটো নাই কাৰণে খেৰটো অকণমান কম ধুই নিচিনা লাগিছে আৰু মানে কি হ'ল কিনাৰত গছকি দিলে পেঁপেল কাটি গুচি আহে যিমান পাৰোঁ উঠালো আৰু এ আৰু তিনি চাৰি গাড়ীমান ওলাই যাব অঁ সেইফালে গাই গ'ল যাবনে চাগে এতিয়া বাৰু কি মাংস অঁ যাব কেলে নে যাব এই ইমান ৱেট হোৱা নাই তেওঁ গাড়ী কেকে গৈছে এইফালে পৰিবগৈ নিব এইফালে সেইখিনি পূৰা এইফালে বেছি হৈ আছে চাৰিটা দহ এতিয়া এই ধানবোৰ এতিয়া ভৰাব লাগে মই মহললৈ যাওঁ বহলত এইবোৰ ইলাক দহাই নাথাকোঁ আৰু দেই ধানটো আৰু